জি এন এম নাৰ্ছিং ক'ৰ্ছৰ কাউঞ্চেলিং কেনেকৈ হয় এই ভিডিঅ'ৰ জৰিয়তে ফুল প্ৰচেছ জনাই দিয়া হ'ব যেতিয়া কেণ্ডিডেট জি এম চিৰ নিউ অডিটৰিয়াম হলত যাব তেতিয়া প্ৰথম এপ্লিকেণ্টৰ কাম হ'ল তাতে এপ্লিকেশ্যন ফৰ্ম দিয়ে এই এপ্লিকেশ্যন ফৰ্ম ল'ব লাগিব লৈ ফিল আপ কৰিব লাগিব এই ফৰ্মত প্ৰথম এপ্লিকেণ্টৰ ফটো লগাব লাগিব তাৰপিছত নেম অফ দ্য এপ্লিকেণ্ট ইয়াতে এপ্লিকেণ্টৰ নাম লিখিব লাগিব তাৰপিছত এপ্লিকেণ্টৰ দেউতাকৰ নাম এইটো বক্সত লিখিব লাগিব এড্ৰেছত লিখিব লাগিব যদি গাঁৱত থাকে গাঁৱৰ নাম যদি টাউনত থাকে টাউনৰ নাম তাৰপিছত প'ষ্ট অফিচ পিয়াজ ডিষ্ট্ৰিক্ট পিনক'ড এইখিনি লিখিলে এড্ৰেছ লিখা সম্পূৰ্ণ হৈ যাব তাৰপিছত ইয়াতে উল্লেখ কৰিছে ৰোল নম্বৰ লিখিব দিছে জি এন এম নাৰ্ছিং কৰ্চৰ এণ্ট্ৰেন্স পৰীক্ষাৰ ৰুল নম্বৰ ইয়াতে লিখিব লাগিব ইয়াতে ৰেংক কিমান ৰেংক পাইছে ইয়াতে লিখিব লাগিব তাৰপিছত ডেট অফ বাৰ্থ অৰ্থাৎ জন্মৰ তাৰিখ ইয়াতে লিখিব লাগিব ইয়াতে ইম্পৰ্টেণ্ট পইণ্টটো হ'ল এইটো লাইন কেনেকৈ ফিল আপ কৰিব লাগে এতিয়া জনাই যাব ইয়াতে মানে এপ্লিকেণ্টৰ কিমান বছৰ হৈছে বছৰটো লিখিব লাগিব এতিয়া মই উদাহৰণ দি বুজাই দিম এইটো মানে কেনেকৈ কেলকুলেট কৰি ওলাব পাৰিব জনাই দিয়াব এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব লিংকত ক্লিক কৰিলে এই পেজত আহি যাব ইয়াতে কেলকুলেটৰ বুলি লিখা আছে ইয়াতে নিজৰ জন্মৰ তাৰিখ লিখিব লাগিব ডেট অফ বাৰ্থ নিজৰ মই উদাহৰণ দিছোঁ ওৱান লিখিছোঁ ওৱান লিখিছোঁ আৰু ইয়াতে টু থাউজেণ্ড লিখিছোঁ ছাপ'জ এইটো হ'ল এজন এপ্লিকেণ্টৰ জন্মৰ তাৰিখ ডেট অফ বাৰ্থ ইয়াতে মই লিখি তাৰপিছত কেলকুলেট ইয়াতে মই ক্লিক কৰি দিছোঁ ইয়াতে আহিছে তেইছ বছৰ হৈছে তেইছ বছৰ হৈছে মানে ইয়াতে মই য'ত ৱাই লিখা আছে ইয়াতে মই টুৱেণ্টি থ্ৰী লিখিম মানে তেইছ বছৰ হৈছে আৰু এম বুলি লিখা আছে এম মানে হ'ল মান্থ কিমান হৈছে টু টু মই ইয়াতে লিখিম য'ত এম লিখা আছে ইয়াতে মই টু লিখিছোঁ আৰু ডি মানে হ'ল ডে ডে কিমান হৈছে ছেভেন ডেজ ত' ছেভেন ডেজ ইয়াতে মই লিখিছোঁ মানে এনেকৈ এইটো ফিল আপ কৰিব লাগে আৰু ইয়াতে কৈছে মাৰ্কচ পাইছে কিমান এইচ এছত কিমান মাৰ্কছ অৰ্থাৎ নম্বৰ পাইছে ইয়াতে লিখিব লাগিব আৰু এইচ এছত কিমান পাৰ্চেণ্ট ইয়াতে লিখিব লাগিব তাৰপিছত মোবাইল নম্বৰ ইয়াতে দিব লাগিব ইয়াৰ অফ পাছিং কেতিয়া এই এইচ এছ পাছ কৰিছে সেই চনটো ইয়াতে লিখিব লাগিব ইয়াতে ব'ৰ্ড বা কাউঞ্চিলৰ নাম যদি চিবি এছ চিৰ পৰা পাছ কৰিছে চিবিএছচি আৰু যদি আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ পৰা পাছ কৰিছে এনেকৈ শ্বৰ্টফৰ্মত লিখিলেই হ'ল আৰু যদি কাৰোবাৰ বেলেগ বৰ্ড আছে ইয়াতে লিখিলেই হ'ল আৰু ইয়াতে কাষ্ট কি হয় জেনেৰেল অ' বি চি এম অ' বি চি এছ চি এছ টি যাৰ যিটো হয় তাতে টিক মাৰ্ক কৰি দিলেই হৈ যাব আৰু ইয়াতে কৈছে যে ফিজিকেল এণ্ডিগেপ হয়নে নাই পি ডাব্লিউ ডি যদি হয় ইয়াতে ইয়াৰ কৰিলেই হ'ল আৰু যদি নাই নো টিক মাৰ্ক কৰিলেই হ'ল ইয়াতে কৈছে যে কেণ্ডিডেটৰ ডিষ্ট্ৰিক্ট কি হয় ইয়াতে লিখিব লাগিব জিলাৰ নাম আৰু ইয়াতে আছাম বুলি লিখিব লাগিব আসাম লিখলেই হৈ যাব ইয়াতে মানে দিব লাগিব মানে কত এডমিশন লব মানে কোন ট্রেনিং সেন্টারত জিএনএম ট্রেনিং সেন্টারত এডমিশন লোব ই ট্রেনিং সেন্টার অর্থাৎ জিএনএম স্কুলৰ নাম লিখা আছে সেইমতে ইয়াতে ইিফারেন্স দিব লাগিব ইয়াতে সেকেন্ড আর থার্ড তিন জিএনএম ট্রেইনি নাম লিখিলেই হল মানে কত এডমিশন লব বিচাৰিছে কেণ্ডিডেট তিনিখনৰ ভিতৰত মানে এখন ট্ৰেইনিং চেণ্টাৰত চিলেকশ্যন হ'ব যদি ফাইনেল চিলেকশ্যনত নামাহে তিনিখন ট্ৰেইনিং চেণ্টাৰ প্ৰি প্ৰিফাৰেঞ্চ দিব তাৰ পৰা এখন ট্ৰেইনিং চেণ্টাৰত চিলেকশ্যন হ'ব এইখিনি হোৱাৰ পিছত ইয়াতে এপ্লিকেণ্টৰ ছিগনেচাৰ তাৰপিছত সম্পূৰ্ণ নাম তাৰিখ এইখিনি লিখা হৈ গ'ল হোৱাৰ পিছত ইয়াতে ইম্পৰ্টেণ্ট পইণ্ট আৰু এটা হ'ল যেতিয়া যাব তেতিয়া কেণ্ডিডেটৰ ন'টিছ ব'ৰ্ডত চাব লাগিব মাৰ্চ মাহৰ ন তাৰিখত তেনেকৈ হৈছিল প্ৰথম ইয়াতে মৰ্ণিং শ্বিফ্টত নাইন থাৰ্টিত আৰম্ভ হৈছিল মৰ্ণিং শ্বিফ্টত তেনেকৈ মাতিছিল ট'টেল কেণ্ডিডেটক অডিটৰিয়াম হলত টু হাণ্ড্ৰেড কেণ্ডিডেটক একেলগে সোমাব দিছিল তাৰপিছত নেক্সট যিটো শ্বিফ্ট আছিল দুটাৰ পৰা আৰম্ভ হৈছিল দুটাৰ পৰা আকৌ টু হাণ্ড্ৰেড কেণ্ডিডেটক সোমাব দিছিল মাৰ্চ মাহৰ ন তাৰিখত ট'টেল ফ'ৰ হাণ্ড্ৰেড কেণ্ডিডেটক মাতিছিল এটা শ্বিফ্টত টু হাণ্ড্ৰেড তাৰপিছত নেক্সট যিটো শ্বিফ্ট আছিল দুটাৰ পৰা তাত তেতিয়া মানে টু হাণ্ড্ৰেড কেণ্ডিডেটক অডিটৰিয়াম হলত সোমাব দিছিল অনলি অডিটৰিয়াম হলত এপ্লিকেণ্টক সোমাব দিয়ে গাৰ্জেন বা ফেমিলি মেম্বাৰক সোমাব নিদিয়ে এনেকৈ মাতিছিল ওৱান হাণ্ড্ৰেড ফিফটি আছিল ব'ৰ্ড ওৱানৰ ইয়াতে যিবিলাক মৰ্ণিং শ্বিফ্টত আছিল তাৰপিছত বৰ্ড টুৰ ইয়াতে আছে লিখা আছে ওৱান হাণ্ড্ৰেড ওৱানৰ পৰা ফিফটি তাৰপিছত ইয়াতে বৰ্ড থ্ৰীৰ এই প্ৰথম লাইনত যিটো আছে ওৱান হাণ্ড টু হাণ্ড্ৰেড ওৱানৰ পৰা টু হাণ্ড্ৰেড ফিফটি মাতিছিল আকৌ বৰ্ড ফ'ৰ ইয়াতে থ্রি হান্ড্রেড ওয়ানের পর থ্রি হান্ড্রেড ফিফটি মাতিছিল এনেক মানে টু হান্ড্রেড প্রথম সোমাই দিছিল যেতিয়া অডিটরিয়াম হল যাব তেতিয়া কিন্তু বোর্ড বা নিচিনা নাথাকে যদি এই এপ্লিকেন্ট ওয়ানেরপা ফিফটি আছে তাতে বোর্ড বা অর্থাৎ কাউন্টার নাই যে মই বোর্ড অন আসিল তাতে বোর্ড অনত যাই মোট প্রমাণপত্র দেখাব এনেকা হয়। সব একে হয় তাতে যিবিলাক টিচার বা স্টাফ আছে চেক করে সিহে মানে বহি আছে তাতে কিন্তু প্রমাণপত্র জমা দিব লাগে জেরেক্স করে সেলফ এটেস্টেড করে কিন্তু লৈ যাব লাগে কোনো ধরনের তাতে এডমিশন ফি বা কাউসেলিং ফি দিব তার লাগে। দুটাত আরম্ভ হয়েছিল দুটা দুটো বোর্ডনের ফিফটি ওয়ানের পর ওয়ান হান্ড্রেড মাতিছিল বোর্ড টোর ওয়ান হান্ড্রেড ফিফটি ওয়ানেরপা টু হান্ড্রেডর ভিতর মাতিছিল এনেকৈ মাতিছিল দুটার পর যে আরম্ভ হয়েছিল এনেকৈ মানে টু হাণ্ড্ৰেড কেণ্ডিডেটক এণ্ট্ৰি কৰিব দিছিল পুনৰ জনাই দিছোঁ কেণ্ডিডেট যেতিয়া অডিটৰিয়াম হলত যাব ছাপ'জ ওৱানৰ পৰা ফিফটিৰ ভিতৰত ব'ৰ্ড ওৱানত গৈছে এতিয়া বহুতে ক'ব পাৰে যে তাতে বৰ্ড ওৱান বা কাউণ্টাৰ ওৱান এনেকৈ লিখা থাকিব নেকি যে মই বৰ্ড ওনৰ এনেকৈ লিখা নাথাকে তাৰপিছত ইয়াতে ইম্পৰ্টেণ্ট প্ৰমাণ পত্ৰ ন'টিছত লিখি দিব তাতে ন'টিছ বৰ্ড আছে কি কি প্ৰমাণ পত্ৰ লাগিব ইয়াতে কৈছে যে মেট্ৰিক পাছৰ এডমিট কাৰ্ড পাঁচ জন্মৰ চাৰ্টিফিকেট বিচাৰিছে জন্মৰ প্ৰমাণ হিচাপে দুই নম্বৰত মাৰ্কশ্বিট আৰু পাছ চাৰ্টিফিকেট এইবিলাক কিন্তু অৰিজিনেল প্লাছ জিৰেক্স কৰি চেল্ফ এটেষ্টেড কৰি জমা দিব লাগিব লগতে কিন্তু অৰিজিনেল তাতে দেখাব লাগিব পি আৰ চি বা ড'মেচিয়েল তাৰপিছত কাষ্ট চাৰ্টিফিকেট বা ই ডাব্লিউ এছ চাৰ্টিফিকেট যদি ই ডাব্লিউ এছ স্কোটাত এপ্লাই কৰিছিল মেডিকেল ফিটনেছ চাৰ্টিফিকেট দিব লাগিব এডমিট কাৰ্ড জি এন এম নাৰ্ছিং কৰ্চৰ এণ্ট্ৰেন্স পৰীক্ষাৰ তাৰপিছত এস্ক'ৰ কাৰ্ড এইখিনি দিলেই হয়ে যাব এতিয়া কাম ভিডিও ডেসক্রিপশন বক্সত লিংক দিয়েছি লিংকত ক্লিক করে ইয়ার্স ক্যালকুলেট করে চেক করব